এজন কবির মৃত্যু। কবি প্রশান্ত বিশ্ব শর্মা। প্রশান্ত বিশ্ব শর্মাক হয়তো আজির প্রজন্মর সকলে চিনি নাপাব পারে, কিন্তু তেখেতর সেই সৃষ্টিরাজি সমূহ যে দিদ হৈ গল অসমীয়া সাহিত্য সংস্কৃতিলৈ, সে এক অমূল্য রত্ন। এগৰাকী দক্ষ অভিযন্তা হিচাপে তেখেতর যি সুনাম, তাতোকৈ তেখেতর আচৰিত গুণটো আছিলে শিশুৰ প্ৰতি থকা তেওঁৰ মৰম আকুলতা। তেওঁৰ হৃদয়খন আছিলে শিশুৰ মৰমেৰে ভৰপূৰ এক ভঁৰাল। শিশুৰ বাবে তেখেতে নিজৰ জন্মদিনত মমবাতি জ্বলাই কেক কটাৰ সলনি সেই শিশুসকলক উপহাৰ দিয়াটোহে তেখেতে উৎকৃষ্ট পন্থা বুলি অভিহিত কৰিছিলে। তেখেতৰ সৃষ্টিৰাজিসমূহত প্ৰকাশ পাই শিশু মনৰ মানসিকতা, ইমান ব্যস্ততাৰ মাজতো গুট গুট আখৰৰে নিজৰ অন্তৰ্দৃষ্টিৰে চাৰিওকাষ অনুভৱ কৰিছিল আৰু সৃষ্টি কৰিছিলে সেই ৰত্নসমূহ। দুখ লাগে, 1970 চনৰ 13 ছেপ্টেম্বৰত জন্মগ্ৰহণ কৰা এইজনা কবিৰ কলমৰে কবিতা নিগৰা বন্ধ হৈ পৰিছিল 2017 চনৰ 11 আগষ্টত। তথাপিও তেখেতে ৰচিত হৈ যোৱা সেই সম্ভাৰসমূহক 2019 চনত গ্ৰন্থ আকাৰে প্ৰকাশ কৰে আৰু নাম দিছিল মই এক বিদ্যুৎ কণা। আজি তেখেতৰ প্ৰয়াণৰ তৃতীয় বাৰ্ষিক পুণ্যতিথিত তেখেতৰ কলমৰে নিগৰিত হোৱা নীলা নীলা কবিতা ৰচিব লাগিব। এটি কবিতা মোৰ আবৃত্তি কৰিবলৈ বৰকৈ মনত পৰিছে, বৰকৈ মন গৈছে তেওঁৰ সেই গুট গুট হাতৰ আখৰৰে লেখা শব্দৰ ভঁৰালসমূহ আপোনাকৰ খবৰ আগত বেকত কৰিবৰ বাবে। তেওঁৰ শব্দৰ চয়ন সঁচাকৈয়ে অভিনৱ, মনৰ ভাৱ প্ৰকাশ কৰা শৈলী সঁচাকৈয়ে অভিনৱ। আহকচোন, শুনোচোন তেখেতৰ সেই নীলা নীলা কবিতা ৰচিব লাগিব কিনো ক'ব বিচাৰিছে। কবিতাৰ শিৰোনামা নীলা নীলা কবিতা ৰচিব লাগিব, কবি প্ৰশান্ত বিশ্ব শৰ্মা। লয়হীন ছন্দহীন কবিতাবোৰ অনাদিত্য হ'ল, এক অবুজ হাথৰ হ'ল, উমলা শিশুৰ কুৰহালবোৰ অৰ্থহীন আৰ্তনাদ হ'ল, সদ্য প্ৰস্ফুটিত গোলাপৰ পাহিবোৰ মৰহি গ'ল, মাথো কাঁইটবোৰ হেৰল, এবুৰি নীলাৰ সন্ধানত উৰি যোৱা পাৰজনী দিকভ্ৰষ্ট হ'ল, বহাগী মলয়াই কঢ়িয়াই নানে প্ৰিয়জনৰ বতৰা, তথাপিও বহাগ আহে, বহাগী মলয়াই
কঢ়িয়াই নানে প্ৰিয়জনৰ বতৰা, তথাপিও বহাগ আহে। কোনেও নুশুনাকৈ কাৰোবাক শুনাব খোজা গীতবোৰ বাৰ্ধক্যৰ কেকনি হ'ল। গোলাপৰ সুবাসেৰে নীলা নীলা কবিতা ৰচিব লাগিব, বহুত পলম হ'ল। লয় তাল আৰু ছন্দেৰে হাতৰবোৰ ভাঙিব লাগিব, এতিয়া আবৃত্তি কৰিবৰ হ'ল। গোলাপৰ সুবাসেৰে নীলা নীলা কবিতা ৰচিব লাগিব, বহুত পলম হ'ল। লয় তাল আৰু ছন্দেৰে হাতৰবোৰ ভাঙিব লাগিব, এতিয়া আবৃত্তি কৰিবৰ হ'ল। নাজানো প্ৰশান্ত বিশ্ব শৰ্মাৰ যি মনোভাৱেৰে তেখেতে এই কবিতা ফাঁকি লিখিছিলে তাক মই কিমান আপোনাসবৰ আগত প্ৰকাশ কৰিব পাৰিছোঁ। যদি তেখেতৰ এই মহান কবিগৰাকীৰ মনোভাৱ প্ৰকাশ কৰাত যদি কিবা ভুল হৈছে বুলি ভাবে আপোনালোকে মোক ক্ষমা কৰিব। ধন্যবাদ।